ইয়াতে এটা লর্ড রামৰ মূর্তি বনোৱা হৈছে যেটো 60 ফিট হয় আৰু এটো নর্থ ইষ্টৰ বিগেষ্ট হয় ইয়াতে জেনুকা আছে এনুকাই বনা হ'ব দোলা কাশে বনে হিমেল শরতানে হেল্ল' হোৱাটছআপ গাইজ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে খবৰ ভাল আৰু সদায় ভালে থাকিব আৰু গাইজ যেনেকৈ আপোনালোকে এতিয়া গমে পাইছে মই দুৰ্গা পূজাৰ প্ৰিপেৰেশ্যনৰ ভিডিঅ' বনাই আছোঁ গুৱাহাটীত ক'ত কি থিম বনাই আছে ক'ত কি পেণ্ডেল বনাই আছে এইবোৰ আপোনালোকক দেখাই আছোঁ আজি আকৌ এটা নতুন লোকেশ্যনত আহিছোঁ আপোনালোকক লোকেশ্যনটো কৈ দিম ক'ত আহিছোঁ প্ৰথমতে আপোনালোকক ইয়াৰে থিমটো দেখাই দিওঁ ইয়াতে কি বনাইছে তাৰপিছত ইয়াৰে লোকেশ্যনটো দি দিম আৰু ইয়াৰে কমিটিৰ মানুহৰ লগতো কথা পাতিম ইয়াৰ বাজেট কি হয় তাৰপিছত গোটেইখিনি কমিটিৰ মানুহৰ লগত কথা পাতিম আৰু এতিয়া আপোনালোক ইয়াৰ থিমটো দেখাই দিওঁ এইয়া চাওক ইয়াতে এটা লর্ড রামৰ মূর্তি বনোৱা হৈছে যেটো 60 ফিট হয় আৰু এইটো নর্থ ইষ্টৰ বিগেষ্ট হয় নর্থ ইষ্টৰ বিগেষ্ট মূর্তি হয় আৰু ইয়াতে এতিয়াও কাম চলিয়ে আছে বহুত কাম বাকী আছে ইয়াতে যেতিয়া কমপ্লিট হৈ যাব তেতিয়া বহুতেই বেছি ধুনীয়া লগা হ'ব আৰু এইবোৰৰ ছাইডত চাগে ধুনীয়াকৈ বনাব ইয়াৰে কমিটিৰ মানুহৰ লগত কথা পাতিম তেওঁলোকে ধুনীয়াকৈ কৈ দিব আৰু বাকী আপোনালোকে মেইন থিমটো এতিয়া চাওক মেইন থিমটো এইটো হয় লর্ড রামৰ নর্থ ইষ্টৰ বিগেষ্ট কিমান ধুনীয়াকৈ বনাইছে ইপিনে এণ্ট্ৰি হ'ব আৰু এপিনে এক্সিট হ'ব এপিনেৰে আপোনালোকে যাব লাগিব তাৰপিছত যিটো দুৰ্গা মাৰ প্ৰতিমা হয় প্ৰতিমাটো ভিতৰত থাকিব দুৰ্গা মাৰ প্ৰতিমাটো ভিতৰত মেইন পূজা হ'ব তাৰপিছত এপিনে আপোনালোকৰ এণ্ট্ৰি এপিনে এক্সিট এতিয়া আপোনালোকৰ ভিতৰত গৈ কিনে দেখাম ভিতৰত কি বনাইছে আৰু এতিয়া ভিতৰলৈকে গৈ আছোঁ ভিতৰটো আপোনালোকক দেখাওঁ মই এক্সিটৰ যিটো ৰাস্তা সেইটোৰে গৈ আছোঁ মানে যিটো এণ্ট্ৰি হয় তাতে মানে কিবা কাম চলি আছে এইকাৰণে আৰু গাইজ আপোনালোকে ইয়াৰ ডিজাইনটো চাওক ওপৰৰ পিনে এনেকুৱা বাকী ছাইডত এনেকুৱা আৰু এয়া ছাইডত চাওক গোটেই ফটো লগোৱা হৈছে ৰামৰ হনুমানৰ আৰু বেলেগ বেলেগ ভগৱানবোৰো আছে বাকী এপিনে ৰাম সীতা বাকী এপিনে হনুমান বাকী হনুমানৰ ওপৰত ৰাম আৰু লক্ষ্মণ বাকী এপিনেও ৰামৰ ফটো আছে বাকী এয়া আংকেল এটা ইয়াতে পুৰা কাম কৰি আছে আৰু এয়া চাওক এইটো এটা খৰ বনাই থকা হৈছে 60 ফিটৰ যিটো মূৰ্তি হয় এই মূৰ্তিটোত ইয়াতে ৰামে মানে ধৰি থাকিব এইটো হাতেৰে দাদা আপোনালোক ক'ৰ পৰা আহিছে আমাৰ মালিগাঁও ঘৰ মালিগাঁও ইয়াৰে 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 গোটেই চব গোটেইকেইজন গোটেইকেইজন দুজন আছে বেংগালোৰ হয় হয় আকিৰ পিঠে পড়লো কাঠি উজহক জমজমাটি নতুন সাজে সেজেছে আকাশ আৰু এতিয়া আমাৰ লগত এজন কমিটিৰ আংকেল এজন আছে আংকুলৰ লগত এতিয়া কথা পাতোঁ আংকেল প্ৰথমে আপোনাৰ নামটো সঞ্জয় দে এতিয়া আপোনালোকৰ এইটো থিমটো হ'ল লর্ড রামৰ পুৰা লর্ড রামৰ হয় পুৰা থিমটো ৰামৰ ওপৰত আছে হয় হয় আৰু বাকী ছাইডত কিবা হ'ব নেকি এপিনে ছাইডত এইবিলাক বেনাৰ হ'ব বেনাৰ মানে ফটো চটো লাগিব ভগৱানৰ ৰাম হয় ইয়াত ষ্টেজ হ'ব হয় হয় বাকী আপোনালোকৰ এতিয়া এইটো অল টোটেল বাজেট কিমান 1.6 লাখ হয় বাকী এতিয়া ভিডিঅ'টো চাই কেনে ভিউৱাৰ্ছবোৰে ইয়াতে আহিব খুজিব অলপ এড্ৰেছটো কৈ দিয়ক ইয়াত নিউ কলনি জয়হিন্দ ক্লাব বুলি জয়হিন্দ ক্লাব আপোনালোকৰ মানে হয় ক্লাবটোৰ নাম মানে জয়হিন্দ ক্লাব জয়হিন্দ ক্লাব হয় নিউ কলনি আদাবাৰী তিনিআলি আহিলে হয় নিউ কলনি ক'ত আছে হয় মান জয়হিন্দ ক্লাব ক'লে আছে মানুহ হয় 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 আজি গাইজ আপোনালোকক মই জয়হিন্দ ক্লাবৰ ইয়াৰে পাণ্ডুৰ থিমটো দেখালোঁ ইয়াতে কি বনাই আছে আকৌ অহাকালি আহি নতুন লোকেশ্যনত যাম নতুন থিম দেখাম আকৌ বেলেগ বেলেগ জেগাবোৰত দেখাম গুৱাহাটীত আৰু ক'ত কি হৈ আছে আৰু ইয়াৰে যিটো বাজেটটো হ'ল মই আংকেলক সুধিলোঁ আংকেলে কৈছে 16 লাখ বুলি আৰু ইয়াৰে যিটো লর্ড রামৰ মূৰ্তিটো হয় মূৰ্তিটোৰ পিছপিনে মানে ছাইডৰ পিনে এপিনে এনেকৈ পাহাৰ টাইপ বনোৱা হ'ব ইয়াতে এখন বেনাৰ এখন আছে পোষ্টাৰ এখন আছে সেইটো মই আপোনাক দেখাই দিম মানে পুৰা তেনেকুৱা হ'ব আৰু এই আপোনালোকে দেখিব পাৰিছে ইয়াতে যেনেকুৱা আছে এনেকুৱাই বনোৱা হ'ব খালি ইয়াতে অলপ পাহাৰটো বেছি ওপৰলৈকে আছে কিন্তু ইমান ওখকৈ নবনাই তলতে এনেকৈ বনাব বুলি কৈছে আংকেলতে আৰু ইয়াতে লিখা আছে চাওক নৰ্থ ইষ্ট বিগেষ্ট লর্ড শ্ৰী ৰাম মূৰ্তি 60 ফিট হাইট আৰু এইটোৱে হ'ল গাইজ